নমস্কার স্টুডিওত মই পরিমিতা আৰু এই মুহূৰ্তত ৰাজ্যবাখীৰ বাবে লৈ আহিছো এটি বিশেষ খবৰ এগৰাকী আইতা তেওঁৰ 60 বছৰ বয়স আৰু এই গৰাকী আইতাই এতিয়া যি সমক দেখুৱাইছে বিহুৰ প্ৰাক্ষণত আপুনি হে সমক যেতিয়া চাব তেতিয়া আপোনাৰো মনটো আনন্দিত হৈ উঠিব আইতাই এতিয়া নাকেৰে পেপা বাদন আৰু পেপা বাদনৰ লগতে বাহিও তেওঁ এতিয়া অতি সুন্দৰকৈ বজাইছে আমি এই মুহূৰ্তত এই সন্দৰ্ভত এই আইতা গৰাকীৰ খবৰ লৈ আহিছো আপোনালোকক আমি দেখুৱাইছো স্ক্ৰিনত এই গৰাকী আইতা বিহুৰ প্ৰাক্ষণত এনে ধৰণে সৰসা লৈ আহিছে 60ৰ ঊৰ্ধৰ আইতা তেওঁ আৰু নাকেৰে তেওঁ এনে ধৰণে পেপা বাদন কৰাৰ লগতে তাৰ পাছত তেওঁ বাহিও বজাইছে আৰু তাৰ পাছত তেওঁৰ নাতিনীসকলৰ সৈতে এনেধৰণে বিহু নাম গাই কঁকাল ভাঙি ভাঙি নাচিছে বাওঁফালে আইতাৰ বাহি বাদন সোঁফালে আইতাই নাকেৰে আইতাৰ পেপা বাদন বিহুৰ প্ৰাক্ষণ অসমীয়া ৰাইজৰ বাপতি শাহুন ৰঙালী বিহুলৈ মাজত মাথো আৰু কেইটামান দিন বাকী তাৰ মাজতে চৰ্চাত এয়া সকলোৰে মৰমৰ আইতা লক্ষেশ্বৰী কোচ আইতাৰ ঘৰ উজনি অসমৰ মৰাণৰ সমীপৰ এটি অঞ্চলত আৰু এয়া আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এয়া 60ৰ ঊৰ্ধৰ আইতা লক্ষেশ্বৰী কোচ মৰাণৰ সমীপৰ নাহৰপাৰা বৰবিল গাঁৱৰ তেওঁ এগৰাকী আইতা বোৱা কটা সকলোতে পাকৈত আইতাই নাকেৰে যি পেপা বাদন কৰিছে বা তেওঁ যি পেপা বাদন আৰু নাকেৰে তেওঁ যি কৰিছে আৰু লগতে যি বাঁহী বাদন সেয়াও আপোনালোকে দেখিব প্ৰথমে আমি তেওঁৰ পেপা বাদনৰ দৃশ্যটো দেখুৱাইছোঁ জয়ী কলপাই বুজালো ফাৰ্ষ্টটোৱে নোৱাৰো পুৰস্কাৰ।